নে পাক ঘৰত পলিটিক্স হয় নহয় নিশ্চয় হ্যাঁ হয় খানাৰ লগত কি ঘৰৰ পলিটিক্স হয় আমি কেনেকৈ মানুহ ইমপ্ৰেছ কৰিব খানা বনাই ফেলে হাতিগাঁৱত পানী কমাৰ আৰত মাসুমা বেগম নিশ্চয় কে নহলে আগতে কমিলে আপুনি বিরোধী এজন মানে দলৰ এজন কাউন্সিলৰ গতিকে আপোনাৰ কাম ৰখি যোৱা নাই হৈছেনে চিঞৰিব লাগে চিঞৰিলে কাম নহয় মানে আজিৰ ৰাজনীতিত চিঞৰিলেহে কাম হয় পলিটিক্সত আহি মোৰ কোনো ধৰণৰ পইচা অহাৰ একো দেখা নাই পইচা গৈহে আছে এতিয়া মোৰ এইটো অৱস্থা হৈছে এতিয়া ৰাজনীতিত আহি মোৰ এইটো চেঞ্জ হৈছে দেই বাকী বেলেগৰ নাজানো মই শুনিছোঁ ৰাজনীতিত মই মানুহে ভাল ভাল হাই ফাই বস্তুৱে কিনে এম আৰ পি চাবলগীয়া নহয় মোৰ আৰু উল্টাহে পৰিছে এতিয়া আগতে মই এনেকুৱা আছিলোঁ ভিতৰত যিটো মুখতেই এতিয়া বস্তুবোৰ প্ৰথমতে সেনেকুৱাই আছিলে কিন্তু এতিয়া চাইছোঁ যে সেনেকুৱা হ'লে খেলি মেলি হয় বস্তুবোৰ ৰাজনীতিত যদি মনত বেয়া ভাৱ আছে মনতে ৰাখিব লাগে মুখত হাঁহিটো থাকিব লাগে আৰু ভাল কথা ক'ব লাগে সেইটো আপুনি শিকিছে শিকিছোঁ যেতিয়া ছোৱালী আছিলোঁ মা দেউতাৰ তাতে তেতিয়া নিজৰে কমফৰ্টেবল পাইছিলোঁ বতাহত যেনেকৈ হালে ঢোলৰে চাপৰ তোৰে লাহি ককাল দুচেপি নিচেকৈ ভাগে তোৰ দৰে নাচনি দেখি শ্ৰীকৃষ্ণই বাঢ়িব যাইছিলে চাগে মোৰ মইনা নিউজ 18 অসম নৰ্থ ইষ্টত শনিবাৰে বিয়লি 7:50 মই আহি আছোঁ পলিটিকেল পাকঘৰত চাবলৈ নাপাহৰিব